টুয়েলভ ফেইল উপভোগ করিলেনে? টুয়েলভ ফেইলৰ উপৰিও আপুনি উপভোগ কৰিব পাৰিব আঠখন অনুপ্ৰেৰণামূলক ছবি। বিক্ৰান্ত মেছি অভিনীত আৰু বিধু বিনোদ চোপ্ৰা পৰিচালিত টুৱেলভ ফেইল নামৰ ছবিখনে মুক্তিৰ পাছৰে পৰা সকলোৰে পৰা লাভ কৰিছে বিপুল সমাদৰ। কিছুদিনৰ পূৰ্বে অ' টি টি প্লেটফৰ্মত মুক্তি পোৱা পাছৰে পৰা টুৱেলভ ফেইল চিনেমাখন আকৌ এবাৰ চৰ্চালৈ আহিছে। ছবিখনত বিক্ৰান্ত মেছিয়ে আই পি এছ মনোজ কুমাৰ শৰ্মাৰ চৰিত্ৰত অভিনয় কৰিছে। মনোজ কুমাৰ শৰ্মা চাম্বালৰ উপত্যকাৰ পৰা অহা এজন শিক্ষাৰ্থী। য'ত বিদ্যালয়ত শিক্ষাৰ্থীসকল নকল কৰি উত্তীৰ্ণ হয়, এদিন মনোজ কুমাৰ শৰ্মা নিজৰ অঞ্চলৰ উপ আৰক্ষী অধীক্ষকৰ প্ৰতি হয় আপ্লুত। ডি এছ পিৰ অনুৰোধত মনোজে পৰীক্ষাত নকল কৰিবলৈ এৰি দিয়ে। দ্বাদশ শ্ৰেণীত এবাৰ অনুত্তীৰ্ণ হোৱাৰ পাছতেই মনোজে দ্বিতীয়বাৰ নকল নকৰাকৈ উত্তীৰ্ণ হয় পৰীক্ষাত। ইয়াৰ পাছত মনোজে চাম্বাল উপত্যকাবোৰ এৰি আই পি এছ বিষয়া হ'বলৈ দিল্লী অভিমুখে যাত্ৰা কৰে। দিল্লীত মনোজে আই পি এছ বিষয়া হ'বলৈ কোচিং কৰে আৰু শেষত এজন আই পি এছ বিষয়া হয়। এয়া বৰ্তমান সময়ৰ যুৱক যুৱতী আৰু কিশোৰ কিশোৰীৰ বাবে এক প্ৰেৰণাদায়ক কাহিনী। এইকাৰণে দৰ্শকে ছবিখন উপভোগ কৰি লাভ কৰিছে প্ৰেৰণা। যদি আপুনি টুৱেলভ ফেইল ছবিখন উপভোগ কৰি ভাল পাইছে, তেন্তে আপোনাৰ বাবে আমাৰ হাতত আছে আঠখন প্ৰেৰণাদায়ক বায়োপিকৰ তালিকা, যিকেইখন ছবি আপুনি উপভোগ কৰিব পাৰে। এই প্ৰতিবেদনত আঠখন প্ৰেৰণাদায়ক বায়োপিকৰ কাহিনী। আই এম কালামৰ পৰিচালক নীলা মাধৱ পাণ্ডা। এই তালিকাৰ প্ৰথমখন ছবি হৈছে নীলা মাধৱ পাণ্ডাৰ আই এম কালাম। এই ছবিখনে ভাৰতক 2010 চনত কান চলচ্চিত্ৰ মহোৎসৱৰ পথ দেখুৱাইছিল। এয়া চটু নামৰ এটি শিশুৰ কাহিনী যিয়ে নিজকে কালাম বুলি কয়। সৰু ধাবা এখনত কাম কৰে চটুৱে। ডাঙৰ হলে ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আব্দুল কালামৰ দৰে হ'ব বিচাৰে। আব্দুল কালামৰ জীৱনৰ আভাসো আপোনালোকে চটুৰ জীৱনত দেখিবলৈ পাব এই ছবিখনৰ কাহিনীত। চটুৱে আব্দুল কালামৰ শৈশৱ আৰু সংগ্ৰামৰ বিষয়ে এই ছবিখনত অভিনয় কৰিছে। আমাজন প্ৰাইমত আপুনি উপভোগ কৰিব পাৰিব এই ছবিখন। পান সিং টুমৰৰ পৰিচালক টিগমাংগু ধুলিয়া। প্ৰয়াত অভিনেতা ইৰফান খান আৰু টিগমাংগু এন এছ ডিৰ সময়ৰ পৰাই বন্ধু আছিল। দুয়ো একেলগে কৰিছিল বসবাস। টিগমাংগুৱে ইৰফানক ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিছিল। এই প্ৰতিশ্ৰুতিও পালন কৰিছিল টিগমাংগুৱে। 2012 চনত মুক্তি পাইছিল পান সিং টুমৰ। এই ছবিখনৰ বাবে ইৰফান খানে শ্ৰেষ্ঠ অভিনেতাৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰে। ছবিখনৰ কাহিনীৰ উৎপত্তি হৈছে চাম্বালৰ উপত্যকাৰ পৰা। প্ৰাক্তন সৈনিক তথা এছিয়ান গেমছৰ খেলুৱৈ পান সিং টুমৰৰ জীৱনৰ ওপৰত আধাৰিত। ইৰফানৰ সৈতে নাবাজুদ্দিন ছিদ্দিকীও ছবিখনত অভিনয় কৰিছে। নেটফ্লিক্সত উপভোগ কৰিব পাৰিব আপুনি এই ছবিখন। সুৰাৰাই পত্ৰু, পৰিচালক সুধা কংগ্ৰা। সুৰাৰাই পত্ৰু এখন তামিল ছবি। সুৰাৰাই পত্ৰুৰ অৰ্থ হৈছে যুদ্ধৰ বিজয়। 2020 চনত মুক্তি পোৱা এই ছবিখন এয়াৰ ডেকানৰ প্ৰতিষ্ঠাপক জি আৰ গোপীনাথৰ জীৱনৰ আধাৰত নিৰ্মিত। জি আৰ গোপীনাথে এটা সপোন দেখিছিল। জি আৰ গোপীনাথ আছিল এজন মধ্যবিত্ত পৰিয়ালৰ সন্তান। সেয়েহে মধ্যবিত্তীয় গোপীনাথে ভাৰতীয় বিমানেৰে যাত্ৰা কৰাৰ সপোন দেখিছিল। গোপীনাথে কঠোৰ পৰিশ্ৰমেৰে এয়াৰ ডেকান নামৰ এটা কোম্পানী গঢ়ি তুলিছিল। ইয়াৰ লগে লগেই তেওঁ নিজৰ সপোনক বাস্তৱত পৰিণত কৰিলে। এই ছবিখনে গোপীনাথৰ সংগ্ৰামৰ কাহিনী বৰ্ণনা কৰিছে। সুৰাৰাই পত্ৰুৱে শ্ৰেষ্ঠ বৈশিষ্ট্যপূৰ্ণ চলচ্চিত্ৰ শাখাত ৰাষ্ট্ৰীয় বঁটাও লাভ কৰে। লগতে আৰু 4টা শাখাত লাভ কৰে ৰাষ্ট্ৰীয় বঁটা। উল্লেখ্য যে কভিড-19 মহামাৰীৰ বাবে ছবিখনে মুক্তি লাভ কৰা নাছিল ছবিগৃহত। কিন্তু আপোনালোকে এই ছবিখন এমেজন প্ৰাইমতো উপভোগ কৰিব পাৰিব। মাঝি দ্য মাউণ্টেইন মেনৰ পৰিচালক কেতন মেহতা। দশৰথ মাৰ জীৱনৰ আধাৰত নিৰ্মিত ছবি মাঝি দ্য মাউণ্টেইন মেন। দশৰথ মাটি আছিল বিহাৰৰ গেলাৰত বাস কৰা এজন শ্ৰমিক। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হয় তেওঁৰ পত্নী। সময়মতে চিকিৎসালয়ত উপস্থিত নোহোৱাৰ বাবে মৃত্যু হয় দশৰথ মাঝিৰ পত্নীৰ। ইয়াৰ পাছত দশৰথে সেই পৰ্বতটো কাটি বাট এটা বনোৱাৰ সিদ্ধান্ত লয়, যাতে আন কাৰোবাৰ লগত এনেকুৱা নহয়। মাত্ৰ হাতুৰী আৰু এটা চেলেৰে 22 বছৰীয়া কষ্টৰ অন্তত এটা পথ নিৰ্মাণ কৰিবলৈ সক্ষম হয় দশৰথ মাঝি। এই কাহিনীৰ পৰা অনুপ্ৰাণিত হৈ কেতন মেহতাই নিৰ্মাণ কৰিছিল এই ছবিখন। ছবিখনত অভিনয় কৰিছে নৱাজুদ্দিন ছিদ্দিকী, ৰাধিকা আপ্তে আৰু টিগমাংগু ধুলিয়াৰ দৰে অভিনেতা। নেটফ্লিক্সত এই ছবিখন উপভোগ কৰিব পাৰিব আপুনি। বুধিয়া সিং বৰ্ণ টু ৰাণ। ভাৰতত ক্ৰীড়াৰ লগত জড়িত বহুতো লোকৰ ওপৰত নিৰ্মাণ কৰা হৈছে বায়'পিক।
কিন্তু বুধিয়া সিং বর্ণ টু রান বুধিয়া সিংর কাহিনী কিছু পৃথক। বুধিয়া সিং বিশ্বর আটাইক চাপর মারাথন দৌড়িদ। মাত্র পাঁচ বছর বয়সতে বুধিয়াই প্রায় সম্পূর্ণ করেছিল পঞ্চাশটা মারাথন দৌড়। নিজের পরিস্থিতির বিরুদ্ধে যুঁজি তারপর উলাই আহি দৌড়েছিল বুধিয়া সিংয়ে। ছবিখনত বুধিয়ার চরিত্রত অভিনয় করেছে ময়ূর মহেন্দ্র পাতুলে। তেওঁলোকৰ উপৰি মনোজ বাজপেয়ী, গজরাও রাও আর তিলোত্তমা সুমেও অভিনয় করেছে ছবিখনত। ছবিখনক রাষ্ট্রবতারেও সন্মানিত করা হয়। নেটফ্লিক্সত উপভোগ করিব পারিব বুধিয়া সিং বর্ণ টু রান ছবিখন। কাগজর পরিচালক সতীশ কৌশিক। পঙ্কজ ত্রিপাঠীয়ে কাগজর ছবিখনত লাল বিহারীর চরিত্রত অভিনয় করেছে। লাল বিহারীয়ে ব্যাংকলে গৈ ঋণ লবলে যায় আর গম পায় যে সরকারে তেও কাগজত মৃত ঘোষণা করেছে। তারপর তেও নিজকে জিয়াই থকা বলে প্রমাণ করবলে সংগ্রাম করে। সেই সময়ত রঙা ফিতার সম্মুখীন হবলগিয়া হয়। এই ছবিখনে চৌপাশর জগৎখনের আচার ব্যবহারের উপরতো ভাল মন্তব্য আগবাইছে। পঙ্কজর উপরেও টিনা আহুজা, মোনাল গজ্জার আর ছবিখনের পরিচালক সতীশ কৌশিকেও ছবিখনত অভিনয় করেছে। এই ছবিখনের বাবে এজন উপস্থাপকর চরিত্রত অভিনয় করেছিল সলমান খানে। জি ফাইভত উপভোগ করিব পারিব কাগজর ছবিখন। কোন প্রবীণ তাম্বের পরিচালক জয়প্রদ দেশাই। খেলোয়াড় জীবনের আধারত নির্মিত আন এখন অনুপ্রেরণামূলক ছবি হল কোন প্রবীণ তাম্বে। দিনত কাম করে ক্রিকেট খেলবলে সময় উলিওয়া এগারী ক্রিকেটারের কাহিনীরে এই চলচ্চিত্র কোন প্রবীণ তাম্বে। প্রবীণ তাম্বে ক্রমান্বয়ে ক্লাব ক্রিকেট খেলবলে আরম্ভ করে তারপর প্রথম শ্রেণীর ক্রিকেটলে আহি পুনে পুনে আইপিএলত খেলে প্রবীণে। আইপিএল দল রাজস্থান রয়্যালসর হয়ে টি টুয়েন্টি ক্রিকেটত অভিষেক ঘটায় প্রবীণ তাম্বে। ক্রিকেটর প্রতি থাকা আকর্ষণের অনুপ্রাণিত হয় এই ছবিখন। শ্রেয়াস তালপাদে ছবিখনত প্রবীণর চরিত্রত অভিনয় করেছে। তেওঁর প্রথমখন ছবি ইকবালর কাহিনীও ক্রিকেটর আধারত নির্মিত আছিল। কোন প্রবীণ তাম্বের ছবিখন হটস্টারত উপভোগ করিব পারিব আপুনি। হাওয়া হাওয়াইয়ের পরিচালক আমল গুপ্তে। আমল গুপ্তের হাওয়া হাওয়াই এখন ক্রিয়াভিত্তিক চলচ্চিত্র। অর্জুন এটি চাহ দোকানত কাম করা শিশু। স্কেটার হব বিচারে কিন্তু দরিদ্রতা আর সপোনের মাজত থিয় হয়ে আছে। নিজের বাস্তবতা সলনি করে স্কেটার হওয়ার অভিনয় করে। কাহিনীট সমাজ ব্যবস্থার সন্দর্ভত দেখা হয়েছে। ছবিখনে আপনার হাঁহির কান্দিবলে বাধ্য করাব। আমলর পুত্র পার্থ গুপ্তে আর সাকিব সালিমে মুখ্য চরিত্রত অভিনয় করেছে ছবিখনত। পার্থর বাস্তব জীবনের স্কেটিং প্রশিক্ষক অজয় সিবলানীর অনুপ্রাণিত হয়েছে সাকিব সালিনের চরিত্র। অজয় মুম্বাইত রোলফিট নামেরে এখন স্কেটিং স্কুল চলাই আছে বর্তমান। হটস্টারত উপভোগ করিব পারিব হাওয়া হাওয়াই ছবিখন। এন্টারটেইনমেন্ট ডেস্ক, দ্য ক্রস কারেন্ট।